বিচাৰিছিলোঁ তেতিয়া এই প্ৰব্লেমছটো মোৰ মোবাইলত দেখুৱাইছে মানে জুম স্লট মিটিংটো মই ডাউনলোড কৰিব পৰা নাই মানে সেন্ড ফিডবেক দেখুৱাইছে আৰু ইয়াতে সেন্ড ফিডবেক এণ্ড আণ্ডাৰষ্টুড দেখুৱাইছে চ' ইয়াত ফিক্স প্ৰব্লেমটো কি আছে চ' ফ্ৰেণ্ডছ মই দেখুৱাই থাকিম এই প্ৰব্লেমছটো আপোনাৰ নিজৰ মোবাইলৰ যোগেদি 2 মিনিটত কেনেকৈ ছল্ভ কৰিব ইয়াতে আণ্ডাৰষ্টুড ক্লিক কৰিলোঁ এইটো ছেম প্ৰচেছৰে আছে আৰু আপুনি ইয়াতে ডাইৰেক্ট বেক কৰি সেটিংত যাবগে মই ইয়াতে ডাটাটো অফ কৰিছোঁ অকমান ইয়াতে মই সেটিংত গৈছোঁ আৰু সেটিংত গৈ ইয়াত আপুনি ক্লিক কৰিব আপোনালোকে দেখিবলৈ পাইছে ইয়াতে এপছ নটিফিকেশ্যন ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত যিমানখিনি এপছ আছে আপোনাৰ মোবাইলত অসলেংকান চোৱা ইয়াতে মোৰ গুগল প্লে ওকে মই যেটো গুগল প্লেৰ যোগেদি ডাউনলোড কৰিছিলোঁ এইটো গুগল প্লে আছে ইয়াতে সো ইয়াত গুগল প্লে ক্লিক কৰিলোঁ মই ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ ইয়াতে আপোনাৰ ষ্ট'ৰেজ এণ্ড কেছ ইয়াত ক্লিক কৰিব ষ্ট'ৰেজ এণ্ড কেছত ক্লিক কৰি আপুনি ইয়াতে ক্লিক কৰিব ক্লিয়াৰ ষ্ট'ৰেজ এণ্ড ক্লিয়াৰ কেছ ইয়াত ক্লিক কৰিব মই ক্লিক কৰিলোঁ আৰু এইটো ক্লিক কৰি মই বেক স্পেচ আপুনি পুনৰ কৰিব ইয়াত বেক কৰি আপুনি ইয়াত প'ৰ সিস্টেম বুলি একটা অপচন আছে ইয়াত প'ৰ সিস্টেমত আপুনি ক্লিক কৰিব প'ৰ সিস্টেমত ক্লিক কৰোঁ এতিয়া মই ট্ৰাই কৰি চাম আপুনি এতিয়া ট্ৰাই কৰি চাব পুনৰ সাৰ্চ বাটন মাৰি ইয়াতে আপুনি ট্ৰাই কৰি চাব এই সেটিংটো কৰাৰ পিছত মই নিজৰ পুনৰ প্লে ষ্টৰটো ওপেন কৰিলোঁ আৰু ইয়াতে মই এটা পুনৰ ডাউনলোড কৰি চাম আৰু পুনৰ এই পিক্স প্ৰবলেমটো আহে নে নাহে চাওঁ আৰু আপুনি ইয়াতে সাৰ্চ অপচনটো আপুনি সাৰ্চ কৰিব মই ইয়াতে সাৰ্চ কৰিলোঁ জুম ক্লাউড মিটিংছ যেটো ইয়াত শ্ব' হৈছে এইখিনি মই টেপ কৰিছোঁ জুম ক্লাউড মিটিংছত গৈ পেলাই পুনৰ এতিয়া মই ইয়াত ক্লিক কৰি ইনষ্টলত ক্লিক কৰিম এতিয়া কি হয় চাম এইটো ফাৰ্ষ্ট ষ্টেপ হয় ইয়াৰ যদি নহয় আৰু নেক্সট ষ্টেপ একটা আছে নেক্সট সেটিং একটা আছে ইয়াতো হৈ যায় সো এইখিনি অকমান চাওঁ ওকে এতিয়া ডাউনলোডটো গৈ আছে আপোনালোকে ইয়াত দেখিবলৈ পোৱা গৈছে ডাউনলোডটো গৈ আছে বাৰু ইয়াতে নেটটো অকমান চলি আছে ডাউনলোডটো যাব দিয়ে সো ডাউনলোডটো চলি আছে 79 হৈছে অলমোস্ট কমপ্লিট হ'বলৈ গৈ আছে সো ইয়াত মই চাওঁ এতিয়া সমস্যাটো কি আছে আৰু আপোনালোকে চাই থাকিব সমাধানটো হ'বনে নাই যদি ইয়াত নহয় নেক্সট ষ্টেপ আমি কৰি চাম ওকে ফ্ৰেণ্ডছ এতিয়া চোৱা ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইনষ্টেলিং ওকে এতিয়া এই প্ৰবলেমটো মোৰ ইয়াত অহা নাই মানে যেটো প্ৰবলেম আছিল যেটো মই ডাউনলোড কৰিব পৰা নাছিলোঁ এইখিনি প্ৰবলেমছটো ইয়াতে সলভ হৈছে মানে সমাধান হৈছে সো আৰু অকমান ৱেট কৰিলোঁ যেতিয়ালৈকে ওপেনটো নাহে ওকে নাও সি ইয়াৰ আজি এই প্ৰবলেমটো নোহোৱা হৈ গ'ল মোৰ ইয়াত ওকে ইয়াতে কি আহিছে ওপেন ওকে সো ইয়াত ওপেন আহিছে সো ফ্ৰেণ্ডছ আজি ভিডিঅ' ইমানে আছিলে যদি ভিডিঅ' চাই আপোনালোকে যদি অকমান হেল্পফুল হ'ল ভিডিঅ' চাই যদি আপোনাৰো এনেকা এটা প্ৰবলেম আছিলে ইয়াৰ যদি আপুনি সমাধান পালে ভিডিঅ'টো জৰুৰ লাইক এটা কৰি দিব আৰু চেনেলটো যদি নতুনকৈ আহিছে মোৰ চেনেল আপুনি সাবস্ক্ৰাইব কৰি দিব সো পুনৰ লগ পাম এনেকুৱা এটা ইণ্টাৰেষ্টিং ভিডিঅ'ত আজিলৈ ইমানে ওকে থ্যাংক ইউ